আমি 4 বছৰ হল বিয়া হোৱা মানে আমি মই মই পঢ়াবাদি কেনে এক পঢ়াইছো বহুত স্ট্রাগল মানে লাইফটো বহুত স্ট্রাগল কৰে মই বেটাৰ ইস্কা চলাইছিলো বেটাৰ ইস্কা চলাই প্লাস ফিল্টাৰ সাফা কৰো কাৰবাৰ ঘৰত যায় টাউনৰ ঘৰত যায় তাৰ ফিল্টাৰ সিল্টাৰ সাফা কৰো তেনে কাকে এই পঢ়ি এটা ভাল ফল দিছে মোৰ বহুত ৰুখি মই 6 মাহ ভাত মই বনাইছো যেতিয়া সাব ইনস্পেক্টৰৰ ৰিটৰ্ন চলি আছিল তেতিয়া মই ভাত বনাইছো আমাৰ দেউতাই ভাত বনাইছিল প্ৰতিটো খোজত মই দাউৰিছো এই লগত মানে গৰ্বৰে কব পাৰো আৰু এইটো চাকৰি মই পোৱা যেন লাগিছে তাৰমানে তুমি কৰ পৰা মই টংলাৰ পৰা আহিছো টংলাৰ পৰা কি চাকৰি সাব ইনস্পেক্টৰৰ মোৰ মিছেছে পাইছে মই পোৱা নাই একচুৱেলি মোৰ মিছেছে পাইছে হয় এয়া মিছেছ নেকি অকণমান সাব ইনস্পেক্টৰ হয় কেনেকুৱা লাগিছে আজি বহুত ভাল লাগিছে পুলিচৰ চাকৰি তাতে বহুত ত্যাগ কৰিব লাগিব ত্যাগ মানে তাতে এটা কথা কব পাৰো আমি 4 বছৰ হল বিয়া হোৱা মানে আমি মই মই পঢ়াবাদি কেনে এক পঢ়াইছো বা পঢ়াই কেনে তাই বহুত ষ্ট্ৰাগল মানে লাইফটো বহুত ষ্ট্ৰাগল কৰে মই বেটাৰ ইস্কা চলাইছিলো বেটাৰ ইস্কা চলাই প্লাস ফিল্টাৰ চাফা কৰো কাৰবাৰ ঘৰত যায় টাউনৰ ঘৰত যায় তাৰ ফিল্টাৰ চিল্টাৰ চাফা কৰো তেনেকুৱাকে এই পঢ়ি এটা ভাল ফল দিছে মোৰ বহুত সুখী মই বহুত সুখী মানে মই নিজে পঢ়াইছো মই নিজে পঢ়িছো আফটাৰ আমাৰ 4 বছৰ হ'ল বিয়া হোৱা ৰিচেণ্টলি গ্ৰেজুৱেশ্যন কমপ্লিট কৰিছে 2021ত ময়ো পল চায়েন্সৰ মেজৰ লৈ পঢ়ি আছিলোঁ তাৰপিছত মই বাদ দিব লগা হ'ল মানে ছাডেনলি আমাৰ বিয়া হৈ গ'ল মানে এক্সিডেণ্টলি আৰু তাৰ ফলত মই বাদ দিলোঁ থাৰ্ড চেমত যে বাদ দি কেনে তাইক পঢ়া ষ্টাৰ্ট কৰি দিলোঁ মানে ইকনমিক্সৰ অনাৰ্চ লৈ চাকৰি পাই গৈছে তাই ইয়াৰ আগতো এটা চাকৰি পাইছিল পোষ্টেলত ই বেছিদিন হোৱা নাই আৰু GDSত গ্ৰামীণ ডাক সেৱক বুলি কয় তাতেও পাইছিলে মানে বহুত হেপি আৰু কি নাম মৃদুলা বসুমতাৰী মৃদুলা বসুমতাৰী কেনেকুৱা লাগিছে স্বামীয়ে যিখিনি কথা ক'লে বহুত ভাল লাগিছে ভালে লাগিছে তাৰে যিখিনি সঁচা এইখিনি কৈছে আৰু যিখিনি হৈছে মানে অকল পঢ়াইছে নে বাকী কামো কৰে ঘৰত ভাত মই বনাইছো 6 মাহ ভাত মই বনাইছো যেতিয়া সাব ইনস্পেক্টৰৰ ৰিটৰ্ন চলি আছিল তেতিয়া মই ভাত বনাইছো আমাৰ দেউতাই ভাত বনাইছিল মা মানে অলপ বেমাৰী মানে তাৰপিছতে এই অসুবিধা পঢ়াত অলপ মানে ফিজিকেল কৰি দৌৰবও লগা হৈছে মই নিজে 3 টাইম দৌৰাইছোঁ এক মই এই প্ৰতিটো খোজত মই দৌৰিছোঁ এই লগত মানে গৰ্বৰে ক'ব পাৰোঁ আৰু এইটো চাকৰি মই পোৱা যেন লাগিছে তাৰমানে ময়ে পাইছোঁ যেন এনেকুৱা যেন লাগিছে এতিয়া চাকৰি কৰোঁতে তেওঁ ঘৰত থাকিব নোৱাৰিব গুচি যাব নাই কোনো কথা নাই এইটো প্ৰাউড কৰিম মানে এই আমাৰ অসমক লৈ ভাল কাম কৰক এটা ভাল ন্যায় দিয়ক সেইটোৱে বিচাৰোঁ এই পৰা এই 1 টকা নিদিয়াকৈ চাকৰি পাইছে তাতে কাৰো পৰা ঘোচ ঘাচ নলওক চিধা কথা কৈছোঁ একদম সুখলভাৱে কামখিনি পৰিচালনা কৰি যাওঁ সেইটোৱে আপোনাৰ নামটো মোৰ নাম নমস্কাৰ মোৰ নাম শ্ৰী প্ৰণৱজ্যোতি চহৰীয়া আৰু আপোনালোকৰ আশীৰ্বাদত মই এটা ব্লগিং চেনেলো খুলিছোঁ মানে অকণমান কৈ দিব পাৰোঁ নেকি তাৰ বিষয়ে মোৰ ব্লগিং চেনেলটোৰ নাম হৈছে SB ব্লগ আপোনালোকে তাত মোৰ জীৱনত চলি থকা ঘাট প্ৰতিঘাটৰ বিষয়ে মই তাত অলপ ব্লগিং কৰোঁ আপোনালোকে পাৰিলে চাব পাৰে নিশ্চিতভাৱে খুব এটা সুখ